নমস্কাৰ আসাম টেক টকছৰ প্ৰতিগৰাকী দৰ্শকক মই কিটা স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 30 জুলাই আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেক টক চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব যদি ফেচবুকত চাইছে তেন্তে আমাৰ পেজটো ফলো কৰি দিব তেন্তে আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তৰ খবৰটোতকৈ ডাঙৰ খবৰটো হৈছে কোভিডৰ দৰে দেশত আহিছে চকুৰ মহামাৰী আৰু এই চকুৰ অসুখৰ বাবে বন্ধ কৰি দিবলগীয়া হ'ল লখিমপুৰ কেন্দ্ৰীয় বিদ্যালয় দিল্লীতো ভয়ানক পৰিস্থিতি ভৰ্তি শতাধিক চকুৰ ৰোগী আপোনাৰো বাৰু চকু ৰঙা হৈছে নেকি দেশৰ বিভিন্ন প্ৰান্তত এতিয়া হঠাৎ চকুৰ অসুখত ভুগিছে হাজাৰ হাজাৰ লোকে লখিমপুৰ কেন্দ্ৰীয় বিদ্যালয়ত 200 ছাত্ৰ-ছাত্ৰী আক্ৰান্ত চকুৰ অসুখত ইয়াৰ লগতে চকুৰ অসুখৰ বাবে বন্ধ কৰি দিয়া হৈছে লখিমপুৰ কেন্দ্ৰীয় বিদ্যালয় অসমৰ বিভিন্ন প্ৰান্তত এই চকুৰ অসুখে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু দিল্লীতো ভয়াৱহ ৰূপ লৈছে মহামাৰী স্বৰূপ চকুৰ অসুখে আৰু এইমছতে 100ৰো অধিক চকুৰ ৰোগী ভৰ্তি এইমছৰ চিকিৎসক জেএছ টিটিয়ালৰ মতে অনাগত দিনত আৰু অধিক সংক্ৰমিত হ'ব এই ৰোগ আৰু এই ৰোগৰ ফলত হঠাৎ চকু ৰঙা পৰে আৰু খজুৱাই ইয়াক নাম দিয়া হৈছে আই ফ্লু হিচাপে আজি পৰৱৰ্তী বিগ পলিটিকেল নিউজটো হৈছে লোকসভা নিৰ্বাচনত কোনে মাৰিব শেষ হাঁহি লোকসভা নিৰ্বাচনলৈ মাজত মাথো 8টা মাহ NDA নে NDA কোনে পাব কিমান আসন কোন ৰাজ্যত কাৰ অধিপত্য হ'ব 141খন আসনতে সীমাবদ্ধ থাকিব বিজেপি ইণ্ডিয়াই লাভ কৰিব নেকি 3 শতাধিক আসন অসম আৰক্ষীত 51টা নিয়মৰ খালসলনি এছপিসকলক কাঢ়াৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ কি ব্যাপক পৰিৱৰ্তন আৰক্ষী অধীক্ষকৰ সন্মিলনত হোৱা হ'ল 51টা বৃহৎ সিদ্ধান্ত অসম পুলিচত এতিয়াৰ পৰা কোনো খালী পদ নাথাকে অৱসৰ আৰু পদোন্নতিৰ ফলত খালী পদ পূৰণৰ সিদ্ধান্ত প্ৰতিবছৰ অক্টোবৰত বিজ্ঞাপন মাৰ্চত নিযুক্তি অসমৰ আউটপোষ্টসমূহক থানালৈ ৰূপান্তৰ সিদ্ধান্ত ইয়াৰ লগতে আউটপোষ্টৰ গোচৰ পঞ্জীয়নৰ ক্ষমতা নথকাৰ বাবে সিদ্ধান্ত হোমগাৰ্ডসকলৰ নিযুক্তি ডিজিপিৰ অধীনলৈ আহিব ডিজিপি কাৰ্যালয়ৰ লগত মাৰ্চ হ'ব হোমগাৰ্ড BIOয়ে নতুন অৱতাৰ লৈ ডিজিপিৰ অধীনলৈ আহিব অসম আৰক্ষী এতিয়াৰ পৰা ভাগ ভাগ হৈ নাথাকে গুৱাহাটীত আৰক্ষী জিলা 4ৰ পৰা 5খনলৈ বৃদ্ধি 19খনৰ পৰা 34খনলৈ বৃদ্ধি হ'ব আৰক্ষী থানা গুৱাহাটীত ৰাজ্যৰ 50% গোচৰ ৰুজু হয় মালিক নথকা গাড়ী 6 মাহত বিক্ৰীৰ সিদ্ধান্ত আৰক্ষী থানাসমূহৰ কদৰ্য পৰিৱেশ চাফা হ'ব আৰু জব্দ কৰা সোণ লগে লগে বিক্ৰী কৰি দিয়া হ'ব সোণৰ গৰাকীয়ে উদ্ধাৰ হোৱা সোণৰ মূল্যহে লাভ কৰিব 400 ক্ৰাইম চিন বিষয়াক প্ৰশিক্ষণ দিয়া হৈছে অপৰাধ সংঘটিত হ'লে প্ৰথমে আৰক্ষীয়ে ঠাইখিনি কৰ্ডন কৰিব ক্ৰাইম চিন অফিচাৰেহে পৰীক্ষা কৰিব বঙাইগাঁও ডিব্ৰুগড় শিলচৰত ফৰেনচিক লেব প্ৰতিষ্ঠা আৰক্ষী অধীক্ষকক দিয়া হ'ব লিগেল এডভাইজাৰ আৰু লোৱাৰ কোৰ্টত হাৰিলে পৰামৰ্শ দিব এই চিট যাবলৈ নাগৰিক সমিতিসমূহো নতুনকৈ গঠন কৰা হ'ব নাগৰিক সমিতিৰ অধ্যক্ষৰ প্ৰতি দায়বদ্ধ হ'ব উচিত শিশু নিৰ্যাতন গোচৰত পৰাজিত হ'লে পুনৰ আবেদনৰ সিদ্ধান্ত আৰক্ষীৰ লোকসকলৰ বাবে আৰক্ষী কেণ্টিনৰ ব্যৱস্থা আৰক্ষীৰ সন্তানৰ বাবে পুলিচ মডেল স্কুল স্থাপন গোচৰ দিবলৈ অহা লোকৰ সৈতে ভাল ব্যৱহাৰ কৰিব লাগিব ছ'চিয়েল চাইণ্টিষ্টৰ দৰে কৰিব নোৱাৰিব আৰক্ষীয়ে অসমত বাল্য বিবাহ শূন্য কৰি দিয়াৰ সিদ্ধান্ত ছেপ্টেম্বৰৰ পৰা দ্বিতীয় পৰ্যায়ৰ অভিযানৰ নিৰ্দেশ অসমত অপৰাধ চমকপ্ৰদভাৱে হ্ৰাস কৰাৰ বাবে অভিনন্দন আৰক্ষীক 2021ৰ তুলনাত 2022 চনত অপৰাধ কমা বুলি দাবী প্ৰতিটো গোচৰ ৰায়দান পৰ্যায়লৈ লৈ যোৱাৰ সিদ্ধান্ত ৰোহিংগীয়াক লৈ বৃহৎ আলোচনা এছপি সন্মিলনত ৰোহিংগীয়াৰ প্ৰব্ৰজনে অসমলৈ বিপদ মাতিছে অসমত অপৰাধীৰ প্ৰতি শূন্য সহনশীল নীতি মহিলা আৰু শিশুৰ ওপৰত চলা অত্যাচাৰ কঠোৰ হাতেৰে দমন ৰাজ্যত হিন্দু মুছলমান সকলো একতাৰে
থাকিব লাগে হিন্দু লাভ জাহাদৰ নিচিনা ঘটনাই এই একতাত ভাঙোন আনে এনে ঘটনাক এৰাই চলিব লাগে আৰু আৰক্ষী অধীক্ষকৰ সন্মিলনৰ শেষত মুখ্যমন্ত্ৰীৰ বিশেষ মন্তব্য অসমত হিন্দু মুছলমান একেলগে থকাৰ প্ৰয়োজন আছে অসমৰ 34% মুছলমান 60% হিন্দু সেইবাবে দুইটা সম্প্ৰদায়ৰ মাজত এক সম্প্ৰীতিৰ প্ৰয়োজন আছে সমিল মিল নাথাকিলে যিকোনো প্ৰান্ততে অশান্তি বিয়পিব পাৰে ডিব্ৰুগড়ত কিবা ঘটনা হলে মুছলমান আক্ৰমণৰ বলি হ'ব পাৰে লগতে ধুবুৰীত যদি কিবা ঘটনা হয় হিন্দু আক্ৰমণৰ বলি হ'ব সেইবাবে দুইটা সম্প্ৰদায় মিলি থকাৰ প্ৰয়োজন আছে বুলি কৈছে কিন্তু লাভ জাহাদ জোৰ জুলুমকৈ ধৰ্ম পৰিৱৰ্তন এইবিলাকে আমাৰ মাজত অশান্তি বিয়পায় হিন্দু মুছলমান উভয় সম্প্ৰদায়তে ভাল ছোৱালী আছে গতিকে এটা সম্প্ৰদায়ে আন এটা সম্প্ৰদায়ৰ পৰা বিয়া পতাৰ পৰা বিৰত থাকিব লাগে কিবা কাৰণত যদি বিয়া পাতিব লাগে স্পেচিয়েল মেৰেজ এক্টৰ অধীনত পাতিব লাগে ধৰ্ম পৰিৱৰ্তন কৰাৰ কোনো প্ৰয়োজন নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ভূপেন বৰাৰ বিপদ যিকোনো মুহূৰ্তত এতিয়া গ্ৰেফতাৰ হ'ব পাৰে ভূপেন বৰা 2 এদিনতে ডিজিপিয়ে ল'ব ব্যৱস্থা ভূপেন বৰাৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰসমূহ একত্ৰিত কৰা হ'ব ইতিমধ্যে 300তকৈ অধিক গোচৰ হৈছে ভূপেন বৰাৰ বিৰুদ্ধে ইয়াৰ লগতে মহাভাৰতক লাভ জাহাদৰ সৈতে তুলনা কৰিছিল ভূপেন বৰাই যিকোনো মুহূৰ্তত গ্ৰেফতাৰ হ'ব পাৰে ভূপেন বৰাৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু হৈছে গোচৰ সময় থাকোঁতে মুছলমানক অত্যাচাৰ কৰা বন্ধ কৰক হিমন্ত বিশ্ব শৰ্মাই লাখ লাখ মুছলমানে স্তব্ধ কৰি দিব হিমন্ত বিশ্ব চৰকাৰ দিল্লীৰ যন্তৰ মন্ত্ৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিলে আমছুৱে সময় থাকোঁতে মুছলমানক অত্যাচাৰ কৰা বন্ধ কৰক হিমন্ত বিশ্ব শৰ্মাই অন্যথা পৰিণাম ভুগিব লাগিব হিমন্ত চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে দিল্লীৰ যন্তৰ মন্ত্ৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিলে আমছুৱে ভয়ত আতংকিত হৈছে এতিয়া অসমৰ মুছলমানসকল জীৱন আৰু সম্প্ৰতিৰ নিৰাপত্তা লাগে অসমৰ মুছলমানক ইয়াৰ বাবে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে জগৰীয়া হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰ লাখ লাখ মুছলমানে স্তব্ধ কৰি দিব এতিয়া হিমন্ত বিশ্বৰ চৰকাৰ সিন্ডিকেট কলিতা বনাম কমিছন বৰা 2 দলৰ সভাপতিক লৈ অস্বস্তিত কংগ্ৰেছ বিজেপিৰ ভৱেশ কলিতা বনাম কংগ্ৰেছৰ ভূপেন বৰা 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অথন্তৰ কংগ্ৰেছ বিজেপিত সলনি হ'ব নেকি কংগ্ৰেছ বিজেপিৰ সভাপতি আৰক্ষী অধীক্ষক সন্মিলনৰ সামৰণি সংবাদমেলত গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰীৰ বঙাইগাঁও চহৰৰ আৰক্ষী অভিৱৰ্তন কেন্দ্ৰত দুদিনীয়াকৈ অনুষ্ঠিত আৰক্ষী অধীক্ষক সন্মিলনৰ যোৱাকালি সামৰণি পৰে ইয়াৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল আয়োজন কৰি আৰক্ষী অধীক্ষকসকলৰ সন্মিলনত গ্ৰহণ কৰা সিদ্ধান্তসমূহ ব্যক্ত কৰাৰ লগতে পৰৱৰ্তী দিনত বিষয়সমূহ ৰূপায়ণ কৰা হ'ব বুলি প্ৰকাশ কৰে বিৰোধী মিত্ৰজোঁটৰ INDAৰ নাম অবৈধ নহয় বিজেপিয়ে INDAৰ দ্বাৰা ভীতিগ্ৰস্ত হৈছে এই মন্তব্য কংগ্ৰেছৰ ৰাষ্ট্ৰীয় বিৰোধীৰ ঐক্যৰ নাম INDA ৰখাক লৈ কংগ্ৰেছকে ধৰি সকলো বিৰোধীক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিজেপিয়ে ইয়াৰ প্ৰত্যুত্তৰত শনিবাৰে বিজেপিক সমালোচনা কৰি কয় যে বিৰোধীৰ ঐক্যৰ নাম INDA ৰখাটো কোনো অবৈধ কথা নহয় কংগ্ৰেছৰ ৰাজ্যসভাৰ সদস্য তথা উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা বিবেক তানখাই সংবাদ মাধ্যমৰ আগত এই সন্দৰ্ভত মত প্ৰকাশ কৰে ৰাহুল গান্ধীৰ বিয়া সোনিয়া গান্ধীয়ে বিচাৰিছে কইনা শেহতীয়াকৈ কংগ্ৰেছ নেত্ৰী সোনিয়া গান্ধী আৰু তেওঁৰ পৰিয়ালৰ সৈতে বাৰ্তালাপ কৰা হাৰিয়ানাৰ সোনিপত জিলাৰ মহিলা কৃষকৰ এটা দলে ৰাহুল গান্ধীৰ বিবাহ সম্পৰ্কে প্ৰশ্ন কৰিছিল আৰু সোনিয়া গান্ধীয়ে তেওঁ বাসভৱনত আয়োজিত এক ভোজন অনুষ্ঠানৰ সময়ত মহিলাসকলে ৰাহুল গান্ধীক বিয়া কৰাবলৈ অনুৰোধ কৰিছিল ইয়াৰ প্ৰত্যুত্তৰত সোনিয়া গান্ধীয়ে তেওঁলোকক তেওঁৰ পুত্ৰৰ বাবে উপযুক্ত ছোৱালী বিচাৰি উলিয়াবলৈ পৰামৰ্শ দিছিল ইয়াৰ উত্তৰত ৰাহুল গান্ধীয়ে কয় যে সোনকালে বিয়া পাতিম ৰোহিংগিয়াক লৈ সক্ৰিয় দালাল উদ্বিগ্ন ৰাজ্য চৰকাৰ বঙাইগাঁৱৰ সংবাদমেলত মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে কেতবোৰ ভয়ংকৰ তথ্য মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যোৱা 2টা মাহত কৰিমগঞ্জত যিমান ৰোহিংগিয়া ধৰা হৈছে সেয়া অতি উদ্বেগজনক
আমি ৰোহিংগ্যাখিনি ধৰি য'ৰ পৰা আহিছে তালৈকে পঠাই দিয়াৰ ব্যৱস্থা কৰিছোঁ। ইয়াত অৱশ্যে আমি প্ৰয়োজনীয় সহযোগিতাখিনি লাভ কৰিছোঁ। আমি ৰোহিংগ্যা ধৰি জেলত দিব বিচৰা নাই। মূল্যবৃদ্ধি হ'ব নেকি ৰন্ধন গেছৰ? আগষ্ট মাহত সলনি হ'ব পাৰে এই তিনিটা গুৰুত্বপূৰ্ণ নিয়ম। আগষ্ট মাহত মুঠ 14 দিনৰ বাবে বন্ধ থাকিব বেংক। অৱশ্যে ৰাজ্যৰ স্থানীয় উৎসৱৰ আধাৰত বেংকৰ ছুটি দিয়া হ'ব আৰু এই 14 দিনৰ ভিতৰত শনিবাৰ আৰু দেওবাৰো অন্তৰ্ভুক্ত আছে।